মাননীয় অধ্যক্ষ মহোদয়, কোৱা বাহুল্য যে যিমানেই আপুনি নিৰপেক্ষ হ'ব সিমানেই গণতান্ত্ৰিক এই অনুষ্ঠান মজবুত হ'ব আৰু সিমানেই আমাৰ দেশখন আগবাঢ়ি যাব। আৰু সেয়েহে আমাৰ কেইবাজনো সদস্যই আপোনাক নিৰপেক্ষতাৰ আহ্বান জনাইছে। কিন্তু মাননীয় অধ্যক্ষ মহোদয়, মই এটা উদাহৰণ, সেয়া যে কিমান কঠিন, মই এটা উদাহৰণ দাঙি ধৰিব খুজিছোঁ। আপুনিও তেতিয়া বিধায়ক আছিলে, আমাৰ এজন অধ্যক্ষ আছিলে, মই নাম নকওঁ, তেওঁ যথেষ্ট নিৰপেক্ষ আছিলে। তেওঁ আনকি শাসকপক্ষীয় মন্ত্ৰীকো ধমক দিছিলে, এই সদনৰ পৰা উলিয়াই দিব খুজিছিলে। কিন্তু 5 বছৰ পিছত আমি কি দেখা পালোঁ? তেওঁ টিকেটৰ কাৰণে সংকট আহিলে, তেওঁ টিকেট নাপাওঁ হৈ গ'ল। গতিকে যিমানেই যে নিৰপেক্ষতাৰ কথা নকওঁ, until the system changes, at the end of the day, the speaker will have to approach his party for his ticket. আৰু তাতোকৈ ডাঙৰ কথা, যদি তেওঁৰ পাৰ্টীয়ে তেখেতক বেয়া পায়, যিকোনো মুহূৰ্তত স্পীকাৰৰ পৰা অপসাৰণ কৰিব পাৰে। গতিকে এই কথাবোৰো আমি চাব লাগিব। এই ক্ষেত্ৰত মই আমাৰ মাদাৰ অফ ডেমক্ৰেচি ইউকেৰ ছিষ্টেমটোলৈ অলপ আলোকপাত কৰিব খুজিছোঁ। Because when we are in any crisis about functioning our democratic institutions, or we always look forward to our mother institution, the Parliament of UK. Parliament of UK এই নিৰপেক্ষতা বজাই ৰখাৰ স্বাৰ্থত তেওঁলোকে এটা ছিষ্টেম কৰিছে। আমাৰ পাৰ্লিয়ামেণ্টতো মাবলেংকাৰ চাহাবৰ দিনত এটা আলোচনা চলিছিলে, কিন্তু বিভিন্ন ৰাজনৈতিক দল সহমতত নোহোৱা কাৰণে সেইটো নহ'ল। কিন্তু ইংলেণ্ডত সেইটো চলি আছে, আৱাৰ মাদাৰ অফ অল ডেমক্ৰেচিছ। তাত ছাৰ গোটেই সদনৰ গেটাৰতেও জনাইছোঁ, তাত এটা কথা আছে, এই স্পীকাৰ ইজ অলৱেজ এ স্পীকাৰ। আজি আপুনি স্পীকাৰ হিচাপে নিৰ্বাচিত হৈছে, তাত ছিষ্টেমটো হ'ল আপুনি দলৰ পৰা পদত্যাগ কৰিব। পদত্যাগ কৰি ভৱিষ্যত কি হ'ব? ভৱিষ্যতে গোটেই ৰাজনৈতিক দলে সহমতত উপনীত হ'ব যে আপুনি যিকোনো সমষ্টিৰ পৰা যেতিয়া নিৰ্বাচন খেলিব, কোনো দলে আপোনাৰ বিৰুদ্ধে প্ৰাৰ্থী নিদিয়ে। আৰু দ্বিতীয়বাৰো যদি নিৰ্বাচন হয়, ইউ উইল বি প্ৰিফাৰ্ড ফৰ স্পীকাৰ আনটিল এণ্ড আনলেছ ইউ আৰ আনউইলিং। এই ছিষ্টেমটো যদি নাথাকে, তেতিয়াহ'লে হাউ কেন উই এক্সপেক্ট দ্যাট স্পীকাৰ উইল বি নিউট্ৰেল? Always the Damosel's clock is hanging over his head. At any moment he may be removed from his speakership. Next time ticket নাপাব পাৰে, মন্ত্ৰিত্ব নাপাব পাৰে। গতিকে এই সকলোবোৰ শব্দটো অকণ টান হ'ব পাৰে, যিমান আমি গালো বালো নিৰপেক্ষতাক লৈ এইখিনি চব খোলা কাটি ডাল। আমি যদি প্ৰকৃত পক্ষে আমাৰ স্পীকাৰজন অধ্যক্ষ মহোদয়জন নিৰপেক্ষ হোৱাটো বিচাৰোঁ, তেওঁৰ ভৱিষ্যতক লৈ আমি এটা নিৰাপত্তাৰ কবচ ইয়াত তৈয়াৰ কৰিব লাগিব। আৰু মই মাননীয় অধ্যক্ষ মহোদয়, মই আপোনাক অনুৰোধ জনাইছোঁ যে ইউকেৰ নিচিনা ছিষ্টেমটো, এই স্পীকাৰ ইজ অলৱেজ এ স্পীকাৰ, এই ছিষ্টেমটো যদি আমাৰ ইয়াতো কৰিব পৰা যায়, পাৰহেপছ উইল বি দি ফাৰ্ষ্ট ইন দ্য হিষ্ট্ৰী। তাৰ কাৰণে গোটেইকেইটা পলিটিকেল পাৰ্টি সহমতত আহিব লাগিব যে স্পীকাৰজন নেক্সট টাইম যিটো সমষ্টিতে খেলিব, কোনো দলেই তাত প্ৰাৰ্থী নিদিয়ে। আৰু তেওঁ যদি বিজয়ী হৈ আহে, তেওঁৰ বিৰুদ্ধে কোনো স্পীকাৰৰ কেণ্ডিডেট নাথাকে। আৰু এটা কথা কৈ মই শেষ কৰিব খুজিছোঁ, টু ছ' দেট দি ডেমক্ৰেচি ফ্লাৰিছেছ ইন দিছ টেম্পল। ইংলেণ্ডত ডেপুটি স্পীকাৰটো সদায় বেলেগ পাৰ্টিৰ পৰা হয়। যদি স্পীকাৰজন ৰুলিং পাৰ্টিৰ পৰা হয়, ডেপুটি স্পীকাৰ ইজ অলৱেজ ফ্ৰম দি অপজিশ্যন। কি সুন্দৰ ব্যৱস্থা, আমি তেওঁলোকৰ পৰাই এই অনুষ্ঠানবোৰ পাইছোঁ। গতিকে মাননীয় অধ্যক্ষ মহোদয়, বিশেষ নকওঁ, মই শেষ কৰিম। মই প্ৰথমেই কৈছিলোঁ, মই বৰপেটাৰ নাগৰিক হিচাপে আপোনাৰ ধন্যবাদ জনাইছোঁ। আৰু মই আপুনি এতিয়া এই গণতন্ত্ৰ মন্দিৰ চৰকাৰতো যথেষ্ট আপোনাৰ কৰ্তৃত্ব থাকিব। মোৰ বৰপেটা জিলাখন, আপোনাৰ বৰপেটা জিলাখন বহুত পিছপৰি আছে। ৰেলেৰে সংযোগ কৰা অতি জৰুৰী অধ্যক্ষ মহোদয়। আমাৰ হাইৱে অভয়পুৰীৰ পৰা বৰপেটালৈ হাইৱে নিৰ্মাণ কৰা অতি জৰুৰী। বৰপেটা টাউনৰ ওপৰত দুখনমান RCC ব্ৰিজ নিৰ্মাণ কৰা অতি জৰুৰী। বামুণডঙৰৰ পৰা নগৰপাৰালৈ এখন RCC ব্ৰিজ অতি জৰুৰী। মই আশা কৰিম মাননীয় অধ্যক্ষ মহোদয়, আপুনি আপোনাৰ কৰ্তৃত্ব ব্যৱহাৰ কৰি আমাৰ বৰপেটা জিলাখনক অসমৰ ভিতৰত
উজলি উঠাবলৈ আপুনি যত্নপৰ হ'ব। এইখিনি কৈ আকৌ এবাৰ অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছ পাৰ্টিৰ পৰা আপোনাক ধন্যবাদ জনাই মই সামৰিছোঁ। ধন্যবাদ।